খুব দুখিয়া ঘৰত মহাৰাষ্ট্ৰৰ জন্ম পোৱা এগৰাকী সৰু কণমানি কন্যা, নাম সিন্ধুবাই, সম্পূৰ্ণ নামটো বেলেগ, তেওঁক মৰমত সিন্ধু তাই বুলি মাতে। খেতিয়কৰ কাম কৰে খেতিয়কৰ ঘৰত, দিনৰ সময়ত তেওঁ গৰু ম'হ চৰাব যায়। তিনি চাৰি বছৰৰ ছোৱালী, ভাবাচোন কণমানি এজনী ছোৱালী, এইকাৰণে মাকে গৰু বা ম'হ চৰাব পঠায় যে তাই স্কুলত যাবলৈ জেদ কৰে, মাকে স্কুলত পঠাব নিবিচাৰে, কিয় আপি পঢ়ি কি হ'ব, এতিয়াই কয়, তেতিয়া আৰু কিমান কৈছিলে, এতিয়া ঘৰত নপঢ়াবৰ বাবে ক'ত পঠায়, গৰু ম'হ চৰাব পঠায়। ছোৱালীগৰাকী চতুৰ্থ শ্ৰেণীৰ পিছৰ পৰা আৰু পঢ়িব নিদিলে, সংঘাতিক চোকা, কিতাপ দেখিলেই পাগল হৈ যায়, কিন্তু পঢ়িব নিদিলে। ভাবা আজি তোমালোকে এম এন চিত পঢ়ি আছা, জীৱনে কিমান দিছে তোমালোকক। তাৰপিছত এই এই যুৱতীগৰাকী চাৰি বছৰত কি হ'ল, চতুৰ্থ মানৰ পৰা ক্লাছ গ'ল, দহ বছৰ পিছত বিয়া পাতি দিলে, কিয় বাৰ চৈধ্য বছৰলৈ ছোৱালী ঘৰত ৰখাটো ছেফ নহয়, ছেফ নহয় দেই, তাৰমানে হৰিণ যিকোনো সময়ত আক্ৰমণ হ'ব পাৰে, হোৱাট ইজ থিংকিং, এনিৱেজ বয়স বিয়া কাৰ লগত হ'ল, ত্ৰিশ বছৰীয়া এজনৰ লগত, 20 years old, this is a real story, আৰু তোমালোকে বহুতে অৱগত নহয়, বিশেষ গাৰ্লছ কলেজতো এইটো ৰিভলিউশ্যন থাকিব লাগে। আচ্ছা, আৰু এওঁৰ ফটো আজি তোমালোকে একদিনৰ কাৰণেও ডিপিত ৰাখিবাচোন, মনটো ভাল লাগিব, সাহস দিব। চোৱা কিয় কৈছোঁ মই, যে দহমাহ ত্ৰিশ বছৰীয়া এজনৰ লগত বিয়া হ'ল, তাৰপিছত নমহীয়া অন্তঃসত্ত্বা হ'ল, she was pregnant. গাঁৱৰ নাৰীৰ সুৰক্ষাৰ হকে তেওঁ যে নিজে পঢ়াত লিপ্সা আছিল, বেলেগৰ পঢ়াৰ কথা খুব কয়, গিৰিয়েকে এদিন কি কৰিলে, তই এইবিলাক কথা বেছি ক, গৰ্ভৱতীছা পেটত লাত মাৰি ঘৰৰ পৰা উলিয়াই দিলে। ভাবা দে, দিছ ইজ এ ৰিয়েল ষ্টৰী, নট এ মুভি ষ্টৰী, অৰ আই এম ডুইং চাম ফিকশ্যন, আই এম ডিছক্ৰাইবিং চাম ফিকশ্যনেল ষ্টৰিজ টু ইউ, নো, গুৰি মাৰি উলিয়াই দিলে পেটত, তাৰপিছত ঘৰত সোমাব নিদিয়ে, গোহালিৰ কাষত এজনী কন্যা সন্তান জন্ম দিলে। থিংক, গিৰিয়েকে ক'লে মোৰ ঘৰত নট এলাউড, বেছি লিডাৰগিৰি কৰি আছ, মাৰৰ ঘৰত যা। মাকৰ ঘৰত গ'ল, মাকে ক'লে বেটীটো পাৰায়া ধন হতি, গতিকে আমাৰ ইয়াত তোক কেনেকৈ ৰাখিম, ভাবা। তাৰপিছত কি হ'ল, বাপেক মাক বাপেকেও নাৰাখিলে, কি কৰিব এতিয়া, সেই সৰু নিজে কণমানি, কোলাত আৰু এজনী কণমানি, ফুটপাথে ফুটপাথে ঘূৰিছে, ৰেলৱে ষ্টেচনত ভিক্ষা খুজিছে, নিজেও খায়, তাৰপিছত নিজৰ হেৰিখিনি সেই কণমানিজনীকো খুৱায়। মানুহবিলাকৰ মানুহ চকু বেয়া, তেৰ চৈধ্য বছৰীয়া ছোৱালী, নজৰ কৰে চবৰে, বেয়া ইংগিত দিয়ে, ৰেলৱে ষ্টেচনত আৰু একাংশ বৰ বেয়া ধৰণৰ মানুহ থাকে। তাৰপিছত কি হ'ল, তেওঁ কি ক'লে, ৰাতি শ্মশানত থকা হ'ল, ক'ত থকা হ'ল, শ্মশানত, কাৰণ শ্মশানটো ৰিলেটিভলি মানুহবোৰ যাব ভয় কৰে ৰাতি, যিমান ডাঙৰ চ' কল্ড বদমাছ মানুহ নহ'লেও ক'ত যাব ভয় কৰে, শ্মশানত, গতিকে সেই মহিলাগৰাকী মানে সিন্ধুবাই ক'ত থাকিল, শ্মশানত থাকিল। আৰু যে শ্মশানত কিবা কিবি নিয়ম থাকে, মহাৰাষ্ট্ৰীয় মাৰাঠা নিয়ম কিছুমান থাকে, তাত তাৰমানে আটাগুৰি দি যায় মৃতদেহক, সেই আটাগুৰি লৈ শ্মশানৰ খৰিৰে জ্বলাই দি ৰুটি বনায়, দিছ ইজ এ ৰিয়েল ষ্টৰি এগেইন আই এম ছেইং, তাৰপিছত ৰুটি বনাই নিজে খায়, লাহে লাহে এজন দুজন সৰু সৰু অনাথ শিশু দেখা পায় নিজৰ নিচিনা, সিহঁতকো লৈ আহে, তাৰপিছত তেওঁৰ এটা পৰিয়াল হ'ল, চাৰি পাঁচজনীয়া পৰিয়াল, চাৰি পাঁচজনীয়া পৰিয়াল মানে এই যে অনাথ শিশুসকল, তেওঁলোকক আনি এটা পৰিয়ালৰ সৃষ্টি কৰিলে, আৰু সেই মানে সিন্ধুতাইয়ে এটা সময়ত বয়স হৈ আহিল, ডাঙৰ হৈ আহিল, মেচিয়ৰ্ড হৈ আহিল, লাহে লাহে অনাথ শিশুসকলক আঁকোৱালি ল'লে, আৰু 2000 শিশুক এডাপ্ট কৰি 2000 শিশুৰ মাতৃ বুলি পৰিচয় পালে, আৰু সকলোৱে সিন্ধুবাই বুলি মৰমতে মাতিলে সেইগৰাকী মহিলাক, 2000 ল'ৰা ছোৱালী তেওঁ ডাঙৰ কৰিছে, আজিও তেওঁৰ বহুতকেইটা ল'ৰা ছোৱালীয়ে, বহুতকেইগৰাকী ল'ৰা ছোৱালীয়ে PhD কৰি আছে, ইঞ্জিনিয়াৰিং পঢ়ি আছে, দে বিকাম ডক্টৰছ, দে বিকাম লয়াৰ্ছ, সেই ছোৱালীজনী চোৱা ক'ত যাত্ৰা আৰম্ভ কৰি আজি ডক্টৰৰ সৃষ্টি কৰিব পাৰিছে, ইঞ্জিনিয়াৰৰ সৃষ্টি কৰিব পাৰিছে, PhD কৰাই আছে ল'ৰা ছোৱালীক, তেওঁ আজিলে ভাৰতবৰ্ষত 750তকৈ অধিক এৱাৰ্ড পাইছে, চবতকৈ ডাঙৰ কথা তেওঁ পদ্মশ্ৰী এৱাৰ্ড পাইছে, তাতকৈ ডাঙৰ কথা, ডাঙৰ কথা নহয় কিন্তু আটাইতকৈ আৰু ভাল লগা কথা,
অমিতাভ বচ্চনের কেবিসি তেও আহিছিল, তোমালকে হয়তো সোয়া নাছিল হে এপিসোড আজি সাবা গুগলত ইউটিউবত তেও কেবিসিত আহিছিল। আর মোর ইন্টারেস্টিংলি অমিতাভ বচ্চনে নিজের এই দীর্ঘকালত এজনরে ভরি চুই তেও সম্মান জানাইছে, দ্যাট ওয়াজ সিন্ধু তাই। দীপক শর্মার ভিডিও সমূহ নিয়মিত রূপে পাবলৈ দীপক মোটিভেটর চ্যানেলটো সাবস্ক্রাইব করব। আর বেল আইকন প্রেস করিবলে নাপাহৰিব।